হ্যালো ফ্রেন্ডস, ওয়েলকাম টু মাই চ্যানেল। আশা করছো আপনাদের সবে ভালে আছে আর ময়ও ভালে আছো। ইয়ার লোকেশনটো আহি পালোহি আর ভাবিল আপনার জানাই দিও বলে। আর এয়া ভাইটিয়ে মানে সব বস্তুবিল ঠিক করে আছে, ক্যামেরা স্যামেরাবলা তেতালেকে মানে ভাবিল আপনার মানে জানাই দো যে লোকেশনটো আহি পালোহি আর ফটোশুট স্টার্ট করব লৈছো। হ্যাঁ, আমি গই আছো তললৈকে। ভাইটিয়ে বলে তলতে ফটো মারে এবিল, কিন্তু পিছল লাগো দেই। মাহতক এৰি থৈ আহিলোঁ, মাহতক ক'লোঁ বোলো তোমালোকে বহা, আমি ফটো তুলি আহোঁগৈ। বৰ শ্লিপাৰী, কিন্তু মই চেণ্ডেলহে পিন্ধি আহিছোঁ, বেলেগ শ্লিপাৰী হয়। কিন্তু জেগাডোখৰ চাই ভাল লাগিছে। এইটো মানে অন বিহাইণ্ড দ্য চিন, ইয়াৰ কাম কৰি আছে আৰু মোৰ ভাইটি আৰু ভাইটিৰ ষ্টাফে। ষ্টাফ মানে কি, মোৰ ভাই আমাৰ পৰিয়ালৰে হয় আৰু, কাজিনে হ'ব আৰু। এয়া হৈ গ'ল লোকেশ্যন। ইয়াত কাপোৰটো ভাল হৈ থকা নাই, আমি সবে গৈ আছোঁ আৰু ভতি মানে। এয়া এইটো কিন্তু গাঁৱৰ পৰিৱেশটো মোৰ সঁচাকেই বহুত ভাল লাগে। আমি এতিয়া যেনেকৈ সব মানুহৰ লগতে আহিছোঁ এনজয় কৰিবলৈ, একো পইচা পাতি লগা নাই, হয়নে? নতুন ধুনীয়া এটা জেগাও চালোঁ, ফটোশ্বুটো কৰা হ'ল, সব হৈ গ'ল। এয়া আৰু ৰাস্তা কিন্তু বেলেগ পিছল, মোৰ ভৰি দেখিছেনে অৱস্থা বেয়া মানে। ইয়াত আমি আগতে মাছ ধৰিব আহোঁ। এতিয়া দেখুৱাব বিচাৰিছোঁ আপোনালোকৰ ফটোখিনি, যিহেতু নেকি আমি বহুত ফটো তুলিলোঁ আৰু বহুত ধুনীয়া হ'ল। চ' আজি ভিডিঅ'টো আমাৰ শেষ হৈছে আৰু। চ' বহুত এনজয় কৰিলোঁ, নতুন জেগা দেখা পালোঁ, বহুত ভাল লাগিলে। মা আৰু বৌয়ে ঢেকীয়া বুটলিলে, বোলে কালি বোলে ঔটেঙাৰ লগত খাব আৰু। চ' কালি খাম আৰু ঔটেঙাৰ লগত। চ' গাইজ, থেংক ইউ চ' মাছ মোৰ ভিডিঅ'টো চোৱাৰ বাবে আৰু বহুত মৰম দিয়াৰ কাৰণে। আপোনালোকে নিশ্চয় চাব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্টছ কৰিব। চ' বাই বাই, আকৌ নেক্সট ভিডিঅ'ত লগ পোৱা হ'ব আৰু।